নাম কি বুলি কলে বৌ নুনি গছ নুনি গছৰ নুনিটো খায় আমি সৰুতে খোৱা মন আছে নুনি গুটিটো খায় না নুনি সেইটো ফল টাইপৰ তাৰমানে কিবা হয় হয় আৰু সেই নুনিটো খায় আৰু এই পাতটো কোনে খায় পাতপলু নাই আৰু আপুনি এতিয়া পোহাটো এৰি পলু এৰি পলুৰ পৰা এই এৰিয়া চাদৰ বুলি কয় যে এৰি সূতা হয় আৰু পাতপোলাটোৰ পৰা পাত সূতা হয় কোনটো বেছি দামী ছায়ামণি খঙীয়া আপুনি কিবা গান চান গায় নেকি বিহু নাচে আপুনি বিহু নাচে ক'ৰবাত দেখিছোঁ নে মই টিভিত দেখিছোঁ আপোনাৰ ফটো সেইকাৰণেহে মই হেৰি কৰিলোঁ টিভিত দেখিছোঁ আপুনি ফেমাছ হয় নহয় গাঁৱৰ না হয় মই তেনেকৈ গম পাইছোঁ নহয় মই এনেই ক'ম নেকি নহ'লে মই গম পাইছোঁ কাৰণেহে এতিয়া ইণ্টাৰভিউটো লৈছোঁ কি কি হ'বলৈ ইচ্ছা আছে আপোনাৰ জীৱনত পুলিচ হ'বলৈ ইচ্ছা আছে ক'ৰ অসম পুলিচ নে কিবা আই পি এছ হয় নি সৰুৰে পৰা ইচ্ছা নেকি পুলিচ হোৱা ইচ্ছা ভালকে পঢ়িবা ভালকে পঢ়িলে কেলে নোৱাৰিবা সকলো কাম পাৰিবা হয় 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 খুব ভাল খুব ভাল দেই বৰ ধন্যবাদ বৌ এই পুখুৰীটোৰ ওচৰত আপোনালোকৰ ফটো এখন আহকচোন এনেকে ৰৈ দিয়ক এইফালে এইটো একদম মানে ইমান ধুনীয়া লাগিছে হয় ধন্যবাদ।